নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আয়ুষ মিছনত খালী হোৱা 204টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব আৰু আবেদনৰ লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এখন হ'ল অফিচিয়েল এডভাৰটাইজমেণ্ট। অনলাইন এপ্লিকেশ্যন আৰ ইনভাইটেড ফ্ৰম দ্য এলিজিবল কেণ্ডিডেটছ উইলিং টু ৱৰ্ক ইন মিছন মুড ফৰ এনগেজমেণ্ট অন কণ্ট্ৰেকচুৱেল বেচিছ ইন দ্য ফলোয়িং position under National Ayush Mission NAM Assam. NAM অৰ্থাৎ নেশ্যনেল আয়ুষ মিছনৰ অসমৰ অধীনত ইয়াত কি হৈছে, কিছুমান কণ্ট্ৰেকচুৱেল পোষ্টত এনগেজ কৰা হ'ব। এতিয়া এই কণ্ট্ৰেকচুৱেল পোষ্টবোৰৰ বাবে যদি আপুনি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে https:/ayush.assam.gov.in ত গৈ এপ্লাই কৰিব লাগিব। ডেজিগনেশ্যন চাওক, কমিউনিটি হেল্থ অফিচাৰ। নাম্বাৰ অফ পজিশ্যন 204। Eligibility criteria চাওক, the candidates must have the BAMS or BHMS qualification from recognized institute registered under State Council Board of Assam. Age হ'ব লাগিব 45 years of upper limit as on the last date of application. মানে 45 yearsৰ ভিতৰত যদি হয় তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। লগতে আপোনালোকৰ ডিগ্ৰী থাকিব লাগিব BAMS বা BHMS হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব। ৰেমুনাৰেশ্যন চাওক, 25,000 টকা ৰেমুনাৰেশ্যন হ'ব আৰু পাৰফৰ্মেঞ্চ বেছড ইনচেণ্টিভ হ'ব আপোনালোকৰ 15,000ৰ ওপৰত। ডিজাৰেবল ক্ৰাইটেৰিয়া, প্ৰফিচিয়েঞ্চি ইন ৰিজনেল লোকেল লেংগুৱেজ এণ্ড ডাইলেক্ট। আপোনাৰ লোকেল লেংগুৱেজত জ্ঞান থাকিব লাগিব আৰু ৱৰ্কিং এক্সপিৰিয়েঞ্চ আপোনালোকৰ থাকিব লাগিব। পাব্লিক হেল্থ চিষ্টেম প্ৰিফাৰেবলি এট দ্য প্ৰাইমেৰী কমিউনিটি হেল্থ চেণ্টাৰ লেভেল উইল বি গিভেন ৱেইটেজ। অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব 5/8/2023 পৰা, অৰ্থাৎ 5 আগষ্টৰ পৰা অনলাইন আৰম্ভ হ'ব আৰু লাষ্ট ডেট হ'ব 25/8/2023। এতিয়া যদি এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব খুজিছে তেতিয়াহ'লে https:/ayush.assam.gov.in ত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। যিহেতু অনলাইন 5 তাৰিখৰ পৰা হ'ব, গতিকে 5 তাৰিখৰ পৰা আপোনালোকে ইচ্ছা কৰিলে এই পদসমূহৰ বাবে অনলাইন কৰিব পাৰে। এই ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।